नमस्कार स्वागतम जनाइछो प्रथम संबादर स्टुडियोत रश्मिता गोस्वामी आरम्भणिते गुरुत्वपूर्ण खबर मोबाइल चोरर ऊपर एबार भुआ सरकारी बिखया आरक्षी जालत परिसे भुआ बिखया मोहम्मद आली अशरफ नगर परिकल्पना विभाग उपसंचालक बुली तेओ निजके सिनाकी दिसिल एखन कापुरर दुकानर पर मोबाइल चोरी करिसिल अशरफे पांजाबारी बाघरबारी यश जोश नामर दुकान संघटित होइसिले घटनाटी दुकानखनर सीसीटीवी केमेरार बंदी होइसे समग्र दृश्य हाथगांव आरक्षी आटक करिसे मोहम्मद आली अशरफ पुनर्बार जनाइछो जे मोबाइल चोरर ऊपर एबार भुआ सरकार बिखया सीसी केमेरार बंदी हुआ दृश्य इतिम्य आम देखाई अपनालोक आरक्षी जालत परिसे भुआ एगराकी सरकारी बिखया मोहम्मद आली अशरफ निजके सरकारी बिखया बुली सिनाकी दिसिल एगराकी लोके नगर परिकल्पना विभाग उपसंचालक बुली तेओ सिनाकी दिसिल एखन कापुरर दुकानर पर मोबाइल चोरी करिसिल अशरफे आरु समग्र दृश्य इतिम्य सीसी केमेरार बंदी होइसे पांजाबारी बाघरबारी यश जोश नामर दुकानखनर संघटित होइसिले घटना दुकानखनर सीसीटीवीत बंदी होइसिले समग्र दृश्य हाथगांव आरक्षी इतिम्य आटक करिसे मोहम्मद आली अशरफ और इतिम्य निजके एगराकी सरकारी बिखया बुली परिचय दांगी धरिसिल एगराकी मोबाइल चोर मोहम्मद आली अशरफ और तार पिछते प्रवेश करिसिल एखन कापुरर दुकानत मोबाइल चोरी करिसिल अशरफे पांजाबारीर घटना पांजाबारी एखन कापुरर दुकान यश जोश नामर ई दुकानखनत संघटित होइसे ई चोरीकांड समग्र दृश्य इतिम्य केमेरात बंदी होइसे दृश्य आमी देखाइछो केनेदरे हातत मोबाइल तो लई तेओ सेई स्थानते किछु समय रई आछे और तार पिछते अनायासे सेई स्थानर परा पलायन करिसे अशरफे समग्र दृश्य केमेरात बंदी हर पिछते घटना पोहरले आइछे और इतिम्य आरक्षी समग्र विषय दुकानखनर स्वत्वाधिकारी अवगत कर पिछते बर्तमान हाथगांव आरक्षी आटक कर मोहम्मद आली अशरफक समग्र दृश्य आम पुनर्बार देखाई अपना केनेदरे दुकान प्रवेश कर किसु समय तक थकार पिछते टेबुल थका एट मोबाइल फोन निज हाते लैसी किसु समय तक कथा पता पीछे स्थानों स्थान त्याग कर मोबाइल चोरर ऊपर एबार एगी भुआ सरकारी विषया इतिम्य हाथगांव आरक्षी आटक कर मोहम्मद आली अशरफक निजकेचय दी नगर परिकल्पना विभाग उपसंचालक निजकेचय कपूर दुकान प्रवेश कर कपूर चाइल और इटि कथ पाती कथार मजते मोबाइल फोन तो लई अनायसे स्थान त्याग करवर्त समय समग्र विषय तो सीसी केमेरार पीछते पोहर लेवर्त समय आरक्षी खबर दिया है और इतिम्य हाथगांव आरक्षी आटक कर मोहम्मद आली अशरफ পৰৱৰ্তী খবৰ উত্তৰ পূবৰ ঔদ্যোগিক বিকাশৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ ঐতিহাসিক পদক্ষেপ আজি বঙাইগাঁৱৰ যুগীখোপাত স্থাপন হ'ব দেশৰ প্ৰথমখন মাল্টি মডেল লজিষ্টিক পাৰ্ক কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে শিলান্যাস কৰিব মাল্টি মডেল লজিষ্টিক পাৰ্কৰ ভিডিঅ' কনফাৰেন্সিঙৰ যোগেদি আধাৰশিলা স্থাপন কৰিব মন্ত্ৰীগৰাকীয়ে অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ফণী ভূষণ চৌধুৰী ভাৰতমালা আঁচনিৰ অধীনত নিৰ্মাণ কৰা হ'ব এই পাৰ্ক মাল্টি মডেল লজিষ্টিক পাৰ্কৰ নিৰ্মাণ ব্যয় হ'ব 700 কোটি টকা যোগীখোপাৰ 190 একৰ ভূমিত নিৰ্মাণ কৰা হ'ব লজিষ্টিক পাৰ্ক স্থল ৰেল বিমান আৰু জলপথেৰে থাকিব পোনপটীয়া যোগাযোগ এই পাৰ্কৰ জৰিয়তে অসমত আন্তঃৰাষ্ট্ৰীয় ব্যৱসায় সুগম হ'ব বাংলাদেশ ভূটান নেপাল আৰু ম্যানমাৰৰে বাহিব ব্যৱসায় অসমৰ উত্তৰ পূবৰ ভাৰতৰ ব্যৱসায় প্ৰাণকেন্দ্ৰত পৰিণত হ'ব আৰু এই পাৰ্কত 20 লক্ষাধিক নিয়োগ আৰু 100 নিয়োগজনৰ সুবিধা লাভ কৰিব অসমৰ লোকসকলে সামগ্ৰীৰ সংৰক্ষণ আৰু পৰিষ্কাৰ কৰা সহজ হ'ব পৰিবহণ ব্যয় হ্ৰাস হ'ব প্ৰায় 10% বিশ্বমানৰ সকলো সুবিধা থাকিব এই লজিষ্টিক পাৰ্কত এই লজিষ্টিক পাৰ্কত থাকিব কটকটীয়া সুৰক্ষা ব্যৱস্থা স্থানীয় আৰু আন্তঃৰাজ্যিক ব্যৱসায় অধিক সহজ হৈ পৰিব কার্গো ওয়েয়ারহাউসিং শুল্ক পার্কিং সকল একটা স্থানতে উপলব্ধ হব সকল পরিবেশের অনুকূল গুদাম উপলব্ধ হব এই লজিস্টিক পার্কত আৰু এই পাৰ্ক নিৰ্মাণ হোৱাৰ পিছতেই অসম তথা উত্তৰ পূবৰ ব্যৱসায় ক্ষেত্ৰত যথেষ্ট লাভান্বিত হ'ব অসম তথা
উত্তর পূব আর উত্তর পূবর ঔদ্যোগিক বিকাশের ক্ষেত্রে এই যে ঐতিহাসিক পদক্ষেপ সেয়া কেন্দ্রীয় সরকারে গ্রহণ করেছে। আর আজি বঙ্গাইগাঁওর যোগীখোপা স্থাপন হব দেশের প্রথমখন মাল্টি মডেল লজিষ্টিক পার্ক, যখন ইতিমধ্যে শিলান্যাস করব আজি কেন্দ্রীয় মন্ত্রী নীতিন গাডকারিয়ে, আর ভিডিও কনফারেন্সিংয়ের জড়িয়ে আধারশিলা স্থাপন করা হব। অনুষ্ঠানত মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল, মন্ত্রী হিমন্ত বিশ্ব শর্মা, ফণীভূষণ চৌধুরী উপস্থিত থাকিব। ভারতমালা আসনির অধীনত এই পার্ক নির্মাণ করা হব। কিছু আভাস আমি দিবলে চেষ্টা করছো আপনার যে কেনেকুৱা হব এই মাল্টি মডেল লজিষ্টিক পার্ক, দেশের ভিতরতে প্রথম যোগীখোপা স্থাপন করা হব এই পার্ক, আর বিনিয়োগের ক্ষেত্রে যথেষ্ট সুযোগ থাকিব। 700 কোটি টাকা নির্মাণ ব্যয় হব এই পার্ক নির্মাণ করার। যোগীখোপার 190 একর ভূমিত লজিষ্টিক পার্ক নির্মাণ করা হব। পুনপটিয়াকৈ যোগাযোগ থাকিব স্থল, রেল, বিমান আর জলপথে। এই পার্কর জড়িয়ে আন্তঃরাষ্ট্রীয় যে ব্যবসায় সেয়া সুগম হয়ে পড়ব। বাংলাদেশ, ভূটান, মিয়ানমার আর নেপাল এই দেশসমূহর সত্যি ব্যবসায় বাণিজ্য বৃদ্ধি পাব। উত্তর পূবর ভারতের ব্যবসার প্রাণকেন্দ্রলে পরিণত হব যোগীখোপাত এই পার্ক স্থাপনের পিছতেই। লক্ষাধিক নিয়োগ আর স্বনিয়োজনের সুবিধা লাভ করব। যথেষ্ট সংখ্যক নিবনুয়া ইয়াত কাম করার সুযোগ লাভ করব। সামগ্রীর সংরক্ষণ করা হব এই পার্কত, আর পরিষ্কার করা সহজ হয়ে পড়ব। পরিবহন ব্যয় প্রায় 10% হ্রাস পাব। বিশ্বমানের সকল সুবিধা এই লজিষ্টিক পার্কত উপলব্ধ হব। আর এই লজিষ্টিক পার্কত কটকটিয়া সুরক্ষা ব্যবস্থা থাকিব। স্থানীয় আর আন্তঃরাজ্যিক ব্যবসায় অধিক সহজ হয়ে পড়ব এই পার্কর জড়িয়ে। লগতে কার্গো, ওয়ারহাউসিং, শুল্ক, পার্কিং সকল একটা স্থানতে উপলব্ধ হব। সকল পরিবেশের অনুকূল গুদাম উপলব্ধ হব এই লজিষ্টিক পার্কত। পথ দুর্ঘটনা কেন্দ্র করে জালুকবাড়ী ফরেস্ট স্কুলের সমীপত নিশা তীব্র উত্তেজনা। তীব্রবেগী ট্রাকের খুনাত এগারী স্কুটি আরোহী যুবতী নিহত হওয়ার পিছতে ক্ষুব্ধ রাইজে অবরোধ করে পথটি। দুর্ঘটনা থিতাতে নিহত যুবতীগী ধারাপুর বড়িপড়ার সুমন বৈশ্য বলে চিনাক্ত করা হয়েছে। প্রতিবাদের নিশা ঘণ্টার পিছন ঘণ্টা তীব্র যানজটর সৃষ্টি হয়। ঘটনাস্থলীত জালুকবাড়ী আরক্ষী উপস্থিত হয়ে সমগ্র পরিস্থিতি নিয়ন্ত্রণ করে। নিশার দৃশ্য আমি দেখাইছো যে কেনেদরে একটা পথ দুর্ঘটনার পিছতে স্থানীয় রাইজ যথেষ্ট উত্তেজিত হয়ে পড়ে। জালুকবাড়ী ফরেস্ট স্কুলের সমীপত সংঘটিত হয়েছে এই উত্তেজনা। একটা পথ দুর্ঘটনার পিছতে এগারী স্কুটি আরোহী যুবতী নিহত হয়েছে। তারপরে ক্ষুব্ধ রাইজ উলাই আহিছে রাজপথলে আর পথ অবরোধ করে প্রতিবাদ সাব্যস্ত করেছে। ধারাপুর বড়িপড়ার সুমন বৈশ্য নামের এগারী যুবতী স্কুটি দুর্ঘটনাত ইতিমধ্যে মৃত্যু হয়েছে। প্রতিবাদের পিছত নিশা ঘণ্টা ঘণ্টা ধরে তীব্র যানজটের সৃষ্টি হয়। পরবর্তী সময়ত ঘটনাস্থলীত জালুকবাড়ী আরক্ষী উপস্থিত হয়ে পরিস্থিতি নিয়ন্ত্রণ করে। এই আপনার 8 বার হয়েছে এটুকেস 8 বার হয়েছে। বারে বারে আমি কই আছো যে ইয়াতে ট্রাফিক লাগে, কোনো ট্রাফিক দিয়া নাই। ফরে স্কুল হোক, খাটমাইল হোক, কোনো ট্রাফিক দিয়া নাই। এটুকেস অনলি ওয়ান টাইম হওয়া নাই, এটু 8 বার হয়েছে, ঠিক আছে। তারপরে আজি এটি হয়েছে, আজি এখে আছে, তারপরে আমি আমি থাকবে পারো, সেটা আমি কোনে বসাব আমার এটাই সদায় অফিসত আহে। আজিও এনেকুৱা আহিছিল, তারপর কি হল গমে শুন পাইছে ফরে স্কুল এটা তাকে মই সখন উপরে আহিছো অলপ আগতে, এটা তাকে শুন গইয়ে আছে। বঙ্গাইগাঁও সিআইডির অভিযান, এস আই কেলেঙ্কারী লেনদেন হওয়া ধন বিচারি অভিযান। বরপেটার গ্রেপ্তার করা দেবরাজক লৈ সিআইডির অভিযান। রেল কর্মচারী দেবরাজক লৈ বঙ্গাইগাঁও উপস্থিত হল সিআইডির দল। দেবরাজ দাসর পাঞ্জাব ন্যাশনাল ব্যাংকত থাকা লকারের 9,95,000 টাকা ইতিমধ্যে আরক্ষীয়ে জব্দ করেছে। দেবরাজ দাসর ওল্ড কলোনির বাসগৃহতো সিআইডিয়ে চলালে অভিযান। পুনরবার জানাইছো এস আই কেলেঙ্কারী যে নতুন নতুন তথ্য ইতিমধ্যে পোহরলে আহি আছে, আর ধনের টোপোলা কার কত কিমান জমা হয়ে আছে সেই সন্দর্ভত ইতিমধ্যে সিআইডি অভিযান তীব্রতর করে তুলিছে। বঙ্গাইগাঁও চলিল এবার অভিযান, এস আই কেলেঙ্কারী লেনদেন হওয়া এই ধন বিচারি চলোৱা হয়েছিল অভিযান। বরপেটার ইতিমধ্যে গ্রেপ্তার করা দেবরাজক লৈ সিআইডিয়ে চলালে অভিযান। পাঞ্জাব ন্যাশনাল ব্যাংকত লকারত জমা হয়ে থাকা 9,95,000 টাকা ইতিমধ্যে আরক্ষীয়ে জব্দ করেছে। দেবরাজ দাসর ওল্ড কলোনির বাসগৃহতো সিআইডিয়ে চলালে অভিযান। আর পুনের খাকি পোশাকত লাগিল সেকা। দুর্নীতি নিবারকর জালত পড়ল এবার মরিগাঁওর এ এস আই। মরিগাঁও সদর থানার এ এস আই পঙ্কজ বরা করা হয়েছে গ্রেপ্তার। ঘুষ লৈ থাকতে হাতে লোতে গ্রেপ্তার হয়েছে পঙ্কজ বরা। ঘুষর মীমাংসার নামত এ এস আই পঙ্কজে লৈছিল ঘুষ। এ এস আই পঙ্কজক জেরা অব্যাহত রাখিছে দুর্নীতি নিবারকর দলে। পুনরবার জানাইছো যে পুনের এবার আন এগারী আরক্ষী জালত পড়েছে দুর্নীতি নিবারকর।
मरीगवर ए एस आई मरीगव सदर थानार ए एस आई पंकज बरा इतिम्य ग्रेप्तारे घुस लाते हाथ लोते ग्रेप्तारी पंकज बरा गोचर मीमांसार नाम ए एस आई पंकजे लैसी घुस और सही समय दुर्नीति निवारक दल हाथ लोते ग्रेप्तार ए एस आई पंकज बरा मिजोराम सीमांत पुनर्बार उत्तप्त परिस्थिति सृष्टि हुई लाइलापुर आबद्ध मिजोराम मुखी मालबाही ट्रक समूह आरक्षी मिजोराम प्रेरणा चेस्ा चलाते सृष्टि परिस्थिति एडिजिपी मुकेश अगरवाल फ्लेग अफ कर ट्रक समूह मिजोराम प्रेरणा चेस्ा करोते बाधा प्रदान कर स्थानीय राइज और ट्रक चालक क्षुब्ध लोक लाइलापुर आरक्षी चकर सम्मुखते सब्यस्त कर उत्ताल प्रतिबदी कार्यसूची सीमा विवाद अंत नपरा पर्यटन मिजोराम मालबाही ट्रकर जतायात बंध रखार हूंकार दीबादी के उत्तप्त परिस्थिति सृष्टि मालबाही ट्रक समूह इतिम्य दीर्घदिन ट्रक समूह मुक्ति कर दिवते एक उत्तप्त परिस्थिति सृष्टि है स्थानीय राइज बाधा प्रदान कर लाइलापुर आबद्ध मिजोराममुखी ट्रक समूह मुक्ति कर दियार समयते सृष्टि बाकवितंटार ए डि जिपी मुकेश अग्रवाल फ्लेग अफ कर ट्रक समूह मिजोराम प्रेरणार चेस्ा करोते स्थानीय राइजे बाधा प्रदान कर क्षुब्ध लोक दाबी पूर्वे जी सीमा विवाद आए विवाद अंत पर तार पीछते ट्रक समूह मुक्ति कर दिया हम सीमा विवाद अंत नपरा पर्यत मिजोराम कणर मालबाही ट्रक जब नारे ट्रकर यातायात बंध कर हूंकार दी सकल प्रतिबदी और करीमगंजोराम सीमान परदर्शन कर राज्य गृह सचिव जी डी त्रिपाठी सोमवार करीमगंज जिला प्रशासन शीर्ष विषयसक राटाबारी विधानसभा समष्टिर सूद भूमिर बंधर मिजोराम सीमान मिजोरामे दखल कर रखा स्थान परदर्शन कर त्रिपाठी मिजोरामे दखल कर ठाईते मिजो प्रशासन सहित आलोचना कर दुयोन राज्यर मजद शांति बजाय रखार आहान जाना राज्य गृह सचिवगे उल्लेख्य जो लकडाउन समय मिजोरामे दखल करूमि भूमि निजूर आग्रासन अतिष्ठ स्थानीय राइज सब्यस्त करें व्यापक प्रतिबाद इारे 9 अक्टोबर तारिखे करीमगंज जिला उपायुक्त और आरक्षी अधीक्षक नेतृत्व प्रशासने सूद भूमिर बंध अंचल दखलमुक्त कर पुनर भूमि दखल कर मिजोराम दो राज्यों के बीच के जो लोग हैं उनके बीच में कैसे शांति और सौहार्द जो है वो स्थापित करके रखा जा सके जिससे कि लोगों के बीच में एक्रीमोनियस सिचुएशन क्रिएट ना हो वही हमारी इच्छा है दोनों सरकारों की भी इच्छा है और भारत सरकार की भी वही इच्छा है तो उसको हमें सुनिश्चित करना है और वही हमारा उद्देश्य है आज के विजिट का अब ये इंक्रोचमेंट के लिए तो कानून है कानून के हिसाब से व्यवस्था होगी उसके ऊपर हम कुछ नहीं करना चाहते हैं उसके लिए देयर इज रूल द रूल ऑफ लॉ शैल प्रिवेल और अधिकारत मासूल संग्रह कर अभियोग नगर डॉक्टर सर्वपल्ली राधाकृष्णन कनिष्ठ महाविद्यालय एक उत्तप्त परिस्थिति अध्यक्ष घेरा करिले क्षुब्ध छात्र छात्रीय महाविद्यालय अध्यक्ष जाकिर हुसैन भूयार विरुद्ध अधिक हार मासूल संग्रह कर अभियोग आनी छात्र छात्री अध्यक्षगढ़ डीएल एडर नामभर्ती बंध थार पिछतो छात्र छात्र अत्याधिक हार मासूल संग्रह कर क्षुब्ध छात्र छात्री कनिष्ठ महाविद्यालय अध्यक्ष गुंडा लगे आक्रमण कर चेस्ा चलो अभियोग उत्थन घटनास्थल नगाव आरक्षी उपस्थित हो नियंत्रण कर आरक्षी आटक कर जाकिर हुसैन भूयार हो गुंडागिरी अहर एजन क्षुब्ध छात्र छात्री अध्यक्ष जाकिर हुसैन भूयार विरुद्ध नगाव सदर थाना दाखिल कर एजहार ना
ডিএলএডৰ নামত ভুয়া পইচা লৈ পেলাই আমাক এতিয়া পইচাবিলাক ৰিটাৰ্ণ কৰি দিয়া নাই। সব কলেজৰে ডিএলএডৰ নামত সবে পইচা লৈ আছে কিন্তু ৰিটাৰ্ণ কৰি দিছে, কিন্তু আমাৰ কলেজৰ ৰিটাৰ্ণ কৰিব এছআৰকে কলেজ, এছআৰকে জুনিয়ৰ কলেজ মোৰ পৰা লৈছে। মোক এনেই ৰিচিপ্টত লিখি দিছে 6,000 কিন্তু মোৰ পৰা লৈছে 29,000 টকা। কাৰণটো কৈছে কি মানে আমাৰ কি ডিএলএড আমাৰ হ'ব আৰু সদায় হ'ব হ'ব বুলি কৈ আজিলৈকে পৰীক্ষা হোৱা নাই। আইনী ব্যৱস্থা আমি লৈছোঁ, লৈ যোৱাৰ বাবে তেওঁক দুদিনমান জেৰা কৰিছে বুলি কৈছে, কিন্তু তেওঁ এতিয়া কৈছে কি আকৌ দিয়া তোমালোকে, মই ভয় নকৰোঁ, তোমালোকে মোক কেছ দিয়া তেনেকৈয়ে কৈছে। নিৰাশাৰ মাজতে মৃৎশিল্পীসকলে দেৱী মা দুৰ্গাৰ প্ৰতিমাত অন্তিম পৰশ দিবলৈ চেষ্টা কৰিছে। গহপুৰৰ ভিন্ন প্ৰান্তৰ মৃৎশিল্পীসকলৰ সমান্তৰালকৈ গহপুৰ হেলেমৰ মা দুৰ্গা শিল্পালয়তো দেৱী মাক শেষ পৰশ দিয়াত ব্যস্ত হৈ পৰিছে শিল্পীসকল। মা দুৰ্গা শিল্পালয়ত 65টাৰো অধিক দুৰ্গাৰ প্ৰতিমা নিৰ্মাণ কৰিছে যদিও মাত্ৰ 6টা প্ৰতিমাৰহে অৰ্ডাৰ লাভ কৰে, যাৰ ফলত এতিয়া মূৰে কপালে হাত দিছে শিল্পালয়খনৰ গৰাকীয়ে। প্ৰতিমাসমূহ বিক্ৰী নহলে 15,00,000 টকা লোকচান হ'ব বুলি জনাইছে মৃৎশিল্পীসকল। দুৰ্গোৎসৱ নিচেই কাষত আৰু এতিয়া দেৱী মা দুৰ্গাৰ প্ৰতিমাত অন্তিম পৰশ দিয়াত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল। যিহেতু এইবাৰ চৰকাৰী নীতি নিৰ্দেশনা আছে, পূজা উদযাপনৰ ক্ষেত্ৰত যথেষ্টখিনি কভিড প্ৰটকল আছে আৰু তাৰ মাজতে মৃৎশিল্পীসকলে দেৱী মা দুৰ্গাৰ প্ৰতিমাসমূহ নিৰ্মাণ কৰিছে কিন্তু আশানুৰূপভাৱে তেওঁলোকে অৰ্ডাৰ লাভ কৰিবলৈ সক্ষম নহ'ল। এই মুহূৰ্তত কেমেৰা সহযোগে দেখাব মা দুৰ্গা শিল্পালয়ৰ এই দৃশ্য। যথেষ্টখিনি দেৱী দুৰ্গাৰ প্ৰতিমা কিন্তু প্ৰস্তুত কৰি ৰাখিছিল, সেইমতে কিন্তু অৰ্ডাৰ নাপালে, যাৰ ফলত এতিয়া এক প্ৰকাৰৰ চিন্তাত ভাগি পৰিছে এই শিল্পালয়খনৰ যি মৃৎশিল্পীগৰাকী আছে তেখেত। আমি জানিব বিচাৰিম দাদা কওকচোন, যিহেতু পূজা পালেহি আপোনালোকৰ দেখিছোঁ ইয়াত যথেষ্টখিনি দেৱী মা দুৰ্গা প্ৰতিমা আপোনালোকে প্ৰস্তুত কৰি ৰাখিছে, এইখিনি অৰ্ডাৰ আছে নেকি? নাই, এইবিলাক অৰ্ডাৰ নাই, কাৰণ বছৰি মোৰ ইয়াৰ পৰা খাটিৰ পৰা 65টা দুৰ্গা প্ৰতিমা যায়, সেই হিচাপে মই বনাই থৈছিলোঁ। কাৰণ মইতো লকডাউনৰ আগৰ পৰা কাম আৰম্ভ কৰি দিছোঁ, কাম আৰম্ভ কৰাৰ পিছত পৰি গ'ল লকডাউন। লকডাউনতো ৰাইজৰ শোচনীয় অৱস্থা, তাৰ ভিতৰত প্ৰতিমা মাত্ৰ কেইখনমানহে অৰ্ডাৰ পাইছোঁ। কেইখন পালা অৰ্ডাৰ? অৰ্ডাৰ এই 8-9খনমান হ'ব আৰু কি। হয়, নিশ্চয় যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হৈছে মৃৎশিল্পীসকল। এইখন গহপুৰৰ ভিতৰতে এখন অন্যতম শিল্পালয়, যথেষ্টখিনি ইয়াত দেৱী মা দুৰ্গাৰ প্ৰতিমা প্ৰায় 60-70খন ইয়াত প্ৰস্তুত কৰি ৰাখিছে কিন্তু এতিয়া 5-5খন বা 6খনে ইতিমধ্যে অৰ্ডাৰ লাভ কৰিবলৈ সক্ষম হৈছে। আৰু এইখিনিতে কেমেৰা সজীৱ দেখাবলৈ অনুৰোধ কৰিম, এভাগ যথেষ্ট ডাঙৰ প্ৰতিমা নিৰ্মাণ কৰিছে, এভাগ মিছামাৰীত অৰ্ডাৰ আছে বুলি মৃৎশিল্পীগৰাকীয়ে জনাইছে, কিন্তু যথেষ্ট ওখকৈ প্ৰস্তুত কৰি উলিয়াইছে এইভাগ দেৱী প্ৰতিমা। দাদা, এইভাগ দেৱী প্ৰতিমা প্ৰস্তুত কৰোঁতে কিমানমান টকা খৰচ হৈছে কি ক'ব নেকি? এইখনত মোৰ ধৰক 40-45,000 টকা খৰচ হৈ গৈছে। এইবাৰ যথেষ্টখিনি মৃৎশিল্পীসকল কিন্তু যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে, যথেষ্ট টকা আচলতে লোকচানৰ সন্মুখীন হ'ব। কাৰণ এই শিল্পালয়খনতে আমি দেখিছোঁ যে প্ৰায় 60-70খন দেৱী প্ৰতিমা ইতিমধ্যে প্ৰস্তুত কৰি ৰাখিছে, তাৰ ভিতৰত মাথো 5-6খন অৰ্ডাৰ লাভ কৰিছে। আৰু এইখিনিতে ক'ব লাগিব সকলোখিনি কিন্তু মৃৎশিল্পী বৰ্তমান ভাগি পৰিছে। খবৰ বাতৰিৰ সময় হৈছে।